হেল্ল' এভ্ৰি ৱান ৱেলকাম বাক টু ওৰ ফেভৰেট চেনেল ত' ষ্টুডেণ্টছ আমি অপচনাল ও ক্লাছৰ যদি দেখিবা মাৰাথন ক্লাছ আমাৰ সৈতে থকা এম চিকু মাৰাথন প্ৰথম এককৰ হেল্ল' প্ৰথম এককৰ এম চিকু মাৰাথন শেষ হৈ যদি প্ৰথম এককৰ যেতিকে এম চিকু ডিছকচন আপোনাৰ দেখি দেখোন আও কিছু দৰকাৰ নাই তোমাৰ দ্বিতীয় এক কাজ নেবা দ্বিতীয় এককৰ আমি এম চিকু মাৰাথন কৰিব হ'লে ট'টালে যেতিকি এম চিকিউ আপোনাৰ আলোচনা মই কৰি সবুতিক খালী দেখি নে যাওঁ हंड्रेड परसेंट ग्यारंटी कि या बाहर एम सिक्यू आपर पड़े जो द्वितीय कककर जहाँ भी एम सी क्यू पड़े ये पड़ो ठीक अच्छे केवल एम सिक्यूर आखि खाली जैसे कि डिस्कसन करेंगे वा मार्क मारा दवा प्रथम एकक वार्क मार्कथन सरी जाती द्वितीय से वन मार्क माराधन करदे ओके स्टार्ट कर चलो जी चैप्टर सब चैप्टर है सब चैप्टर द्वितीय एवित जहाँ भी चैप्टर अच्छी सब चैप्टर ये गोटे पाए चलत निर्वासित व्यक्ति केड़ को देखुला चौदिग देखुला ठीक अच्छे पे ফ'কচৰ সৈতে শুনো যে মি অক কাচিত ব্যক্তিটি চৌদিকৰে যাচব দেখুৰা সেই কণ বুলি ভাবু অধীশ্বৰ বুলি ভাবুৰা তাৰপৰা নিৰ্জন দ্বীপৰে নিৰ্বাচিত ব্যক্তিটি পাখেৰে কেতে লোকে কি নাখেৰে হ'ল কীট পতংগ পক্ষী কেশৰী কৰি পশু এই চবু কাহাৰ সৃষ্টি ঠাই বুলি ভাবু তা নিজের সৃষ্টি থাকে সে ভাবুত্র মুন্নি নয়নকু কি মোহিত করেছি মুন্নি নয়নকু বিজন মোহিত করেছি ঠিক আছে তাপরে কেউঠে বাস করা বরং ভালো বলে সে বিচার করেছি রণক্ষেত্রে বাস করা ভাল বলে সে বিচার করেছি। নির্বাচিত ব্যক্তিটি এ ভীমস্থা অধম গতি করেছি এটা রাজ্য প্রাপতিকু তাপরে সুন্দৰ দেৱতুল্য কাহ কুইচ নৰ আনকু সুন্দৰ দেৱতুল্য বুলি কোৱা যায় নিৰ্বাচিতৰ কেও বাৰ ন যিব জনসমীপ তই হ'ব জীৱন দ্বীপ লিভিব কথা কোৱা যায় তাৰপৰা সেই নিৰ্জন দ্বীপৰে নিৰ্বাচিতৰ কণ লিভিযোগ জীৱন দ্বীপ মনুষ্য কণ্ঠধ্বনিৰ স্বৰূপ কিপৰি থাকিল মধুমেহ থাকিলে নিৰ্বাচিত ব্যক্তিটি কেও শব্দ শুনি চমকি পুৰা নিজৰ কণ্ঠস্বৰ শুনি চমকি পাৰুৰা কেঁ মানে নৰ প্ৰভাৱ জাণি নাভাৱ প্ৰকট কৰু পশু মানে কেও অনুভূতি পাইপাই দেৱতা মানে নৰ জন্মপাই আগ্ৰহী হুঁহি বন্ধুতা আৰু প্ৰেম এই দুইটা জিনিছ পাইপাই গিৰি আৰু সমুদ্ৰ লংঘন কৰিব নিৰ্বাচিত ব্যক্তিটি কণ চিহংগ পক্ষুৰা তাৰ সন্তান প্ৰাণ কিপৰি শীত হ'ব প্ৰিয়জনক দেখিলে তাৰ সন্থািত প্ৰাণ শীত হ'ব তাৰপৰা ସେ କାହାଠାରୁ ସୁଦୂପଦେଶ ନେବା ପାଇଁ ଚାହିଁଛି ପ୍ରବୀଣ ଜନଠାରୁ ସୁଦୂପଦେଶ ନେବା ପାଇଁ ଚାହିଁଛି ମଣି କାଞ୍ଚନ କାହା ସହିତ ସରି ନୁହେଁ ଧର୍ମ ସହିତ ମଣି କାଞ୍ଚନ ସରି ନୁହେଁ ଆମେ ପଢ଼ିଛେ ପିଲାମାନେ ବଡ଼ପଣ ଏମ ଆର୍ ଗୋଟିଏ ଯେଉଁମାନଙ୍କ କଥା ଜାଣିଥିବେ ଧର୍ମ ରୂପକ ବଡ଼ପଣଟା କେତେ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଥିଲା ଠିକ୍ ଅଛି ଦେବ ଅର୍ଚ୍ଚନା ଦେବ ଅର୍ଚ୍ଚନା ବାଧ୍ୟ କେଉଁମାନେ ଥରେ ହେଲେ ଶୁଣି ନାହାନ୍ତି ଗିରିଗଣ କ'ଣ ନଥିଲେ ଜୀବନ ବୃଥା ହୁଏ ଧର୍ମ ନଥିଲେ ଜୀବନ ବୃଥା ହୁଏ କାହା ଶକ୍ତି ଅଚି ଅଚିନ୍ତନୀୟ ବୋଲି କୁହାଯାଇଛି ମନର ଶକ୍ତି ଅଚିନ୍ତନୀୟ କ୍ଷଣ ମାତ୍ରାକେ ମନ କ'ଣ ଦର୍ଶନ କରେ ଅପରିସୀମ ବିଶ୍ୱ ଭବନ ଦର୍ଶନ କରେ ତାପରେ ନିର୍ବାସିତ ବ୍ୟକ୍ତିଟି ନିଜକୁ କାହାର କ୍ରୀଡ଼ନକ ବୋଲି କହିଛି ବାୟୁର କ୍ରୀଡ଼ନକ ବୋଲି କହିଛି କ'ଣ ବହି ଆଣିବା ପାଇଁ କ'ଣ ବହି ଆଣିବା ପାଇଁ ବାୟୁକୁ ଅନୁରୋଧ କରାଯାଇଛି ସ୍ୱଦେଶ ସୁମା ଚାର ବହି ଆଣିବା ପାଇଁ କୁହାଯାଇଛି দুখী হৃদয় ভাৰ কি লঘু কৰি দিয়ে ঈশ্বৰ দয়া দুখী হৃদয় ভাৰত লঘু কৰি দিয়ে নিজক চৌদিগৰ অধীশ্বৰ কহা ভিতৰে তাৰ কেও মনোভাৱ প্ৰকাশ পাই কৰোণা মনোভাৱ প্ৰকাশ পাইছে তাৰপৰা চম্পা ফুলটিৰ বৰ্ণ কিপৰি চুলটিৰ বৰ্ণ হলদি প্ৰায় কবিতাৰে চাম্পা ফুল কাহ সৈতে তুলনীয়য় যৌৱন সৈতে তুলনীয়য় ৰাজকুমাৰী চম্পা ফুলটি পাইচাৰিলা কেজ নবৰৰে গীত গাওঁতে ନବ ଯୌବନ ଆସିବା ପରେ ଚମ୍ପାବତୀ କେଉଁ ବିଷାଦରେ ବ୍ୟାକୁଳିତ ହେଲା ଅବ୍ୟକ୍ତ ବିଷାଦରେ ବ୍ୟାକୁଳିତ ହେଲା ତା'ପରେ ଯୌବନ ଆସିବା ପରେ ଚମ୍ପାବତୀର କ'ଣ ଉଭେଇଗଲା ଯୌବନ ଆସିବା ପରେ ବାଲ୍ୟ ଚପଲତାର ବାଲ୍ୟ ଚପଳତା ଉଭେଇଗଲା ଜନକ ଜନନୀ ସ୍ନେହ ମନ ନ ମାନେ ଆଉ କେତେବେଳେ ଯୌବନ ଆଗମନରେ ବିଦେଶୀ କୁମର ସ୍ୱପ୍ନରେ କ'ଣ କହିଲେ ମଧୁ ବଚନ କହିଲେ তাৰপৰা ৰাজকুমাৰ দীপা লোকৰে দীপালোকৰে ৰাজকুমাৰী কণ দেখি সস্ত বেছ দেখি থে অকে চম্পা ফুল দ্বাৰা ৰাজকুমাৰী কেও পৰ্যন্ত দেৱ আৰাধনা কৰো কাণ্ট পাই পৰ্যন্ত দেৱ আৰাধনা কৰবে ৰাজকুমাৰী কা সৈত গহন বাচ কৰ বুলি কৈছিল এটা হ'ব নৱ তৰুণ সৈতে বুলি কৈছিল নৱ যৌৱনৰে চম্পাৱতী কেও দৰ্শন পাই ব্যগ্ৰ ছিল প্ৰিয় দৰ্শন পাই ব্যগ্ৰ ছিল শ্যামল সুন্দৰ ধৰণী নীল আকাশ ঠাৰু কণ মাগে শীত প্ৰেমবাৰি মাগে পিতৃ কোল তেজী কি বাৰিধি বাৰিধি পাখু যায় তটিনী বাৰিধি পাখি যায় নেক্সট কুৱেশ্যন দেখিবা নৱ নলিনী ভাবু কিৰণী কিৰণৰে কণ লাভ কৰে মুদ লাভ কৰে বিধু বাহিৰে হস হচ হৈ উঠে কুমুদ চপলা কেওাৰে খেলে চপৰা গহনে খেলে তাৰপৰা বিফল এ যৌৱন মহৰি কি ৰাজকুমাৰী কৰিমাৰী লতা কেশ্ৰয় লি থাকে সুকুমাৰী লতা বিটপি অংগে আশ্ৰয় ল'ড়ি যুগ্মে যুগ্মে বহি কণ খিঞিছে প্ৰেম ভাৱ খিঞ্জিচি ৰাজকুমাৰী তগ্ধ বেৰে জীৱিতেশ্বৰংৰ কণ স্থাপন কৰিব দিব্য পয়ৰ স্থাপন কৰোঁ এম চিক কোৱশ্চন সাবৰমতী কাহাৰ নাম নদীৰ নাম মহমানৱ কহিলে কাহুক বুজা মাহ গান্ধী বুজা সাবৰমতী আশ্ৰম কেও প্ৰদেশৰ অৱস্থিত আমি সমস্ত জানিছো এটা গুজৰাটে অৱস্থিত দৃ দৃষ্ট বতী কাহাৰ নাম দৃষ্ট বতী হ'ল এক নদীৰ নাম দ্বাৰক দেৱতা কি শ্ৰীকৃষ্ণ এইটো কি নজাণিছে কোনটো দ্বাৰক দেৱতা কি শ্ৰীকৃষ্ণ কপি বস্তু ত্যাগ কৰি কি দূৰক চালি যাই গৌতম বুদ্ধ দূৰক চালি যায় নিমাহি কিম্পটেণ্ট অলপ মানে শ্ৰীচৈতন্যু নিমাই বুলি কোৱা যায় সবুৰি মৰমে কাহাৰ জীৱন বতী জলুৰি মহাত্ম গান্ধীৰ महात्मा गान्धीको प्रभाव गान्धीजीको प्रभाव दृशत बत्ती कन साबरमती सा सबरमती पालटिगला कटि गरीबर अश्रुकु को गान्धी कले कठमालाप निर्न र दहन जला गान्धीजी के धारण कले बर धारण कले कहाँ आसनको कु महामानव कुसुमय गरिदेले निष्पेषित र आसनको दीनबन्धु बोली कहाँको महात्मा गरिहात्मा गान्धीको सम्बोधन गरि কটিতটে দিন কোপিন কি ধাৰণ কৰিলে গান্ধীজী ধাৰণ কৰিলে মহানৱকৰ পথ কিপৰি থকা কণ্টকময়হমানৱ পথ তাৰপৰা নেক্সট কুৱেশ্যন দেখিবা সতদল কয়ে ক' বুজে আমি সমস্ত জানে সতদল কয় পদ্মকুজা যায় সুন্দৰ সুন্দৰ পনাৰে কাহাৰ পট্টা নাই পদ্মৰ পট্টাৰ নাহি পদ্মকু বৰ্ণনা কৰাৰ কি লজিত হৈ পৰে কবিং লেখনী পদ্ম পাখুড়াৰ কণ ধৰি পঢ়ু পুণ্য অমৃত তাৰপৰা ପଦ୍ମ ତଳରୁ ଅମୃତ ଝରି ପଡ଼ିବା ଦେଖି କିଏ ପୂତ ହୋଇଯାଉଥିଲା କବିଙ୍କ ନେତ୍ର କବି ପଦ୍ମଫୁଲକୁ ତୋଳି ଆଣି କ'ଣ ଦେଇ ଆଦର କରିବେ ବୋଲି ଭାବୁଛନ୍ତି ମଧୁର ଚୁମ୍ବନ ଦେଇ ଆଦର କରିବେ ବୋଲି ଭାବିଛନ୍ତି ପଦ୍ମ ଦର୍ଶନରେ କବିଙ୍କର କ'ଣ ଦ୍ରବୀଭୂତ ହେବ ଦୂରୀତ ଦ୍ରବୀଭୂତ ହେବ ମୃ ମୃଣାଳୟରେ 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 କ'ଣ ଥାଏ କଣ୍ଟକ ଥାଏ ଠିକ୍ ଅଛି କଣ୍ଟକ ଥାଏ ପଦ୍ମ ନିକଟରେ କେଉଁମାନେ ସମାକୁଳ ହୋଇପଡ଼ୁଥିଲେ ମଧୁକରମାନେ ସମାକୁଳ ହୋଇପଡ଼ୁଥିଲେ ପୁଣ୍ଡରିକ କିଏ ପୁଣ୍ଡରୀକ ପଦ୍ମ କବି କୁହାଯାଏ ପୁଣ୍ଡରିକ ପାପକାଳ ପାପ କାଳ ବ୍ୟାଳ କାହାର ମୂଳରେ ଥାଏ ସଂସାର ତାପରେ କେଉଁଟି ପଦ୍ମର ପ୍ରତିଶବ୍ଦ ନୁହେଁ କୁମୁଦ ପଦ୍ମର ପ୍ରତିଶବ୍ ନୁହେଁ କୁମୁଦ କାହିଁକିନା ଆମେ ଜାଣିଛେ ସତ ଦଳ ହେଉଛି ପଦ୍ମର ପ୍ରତିଶବ୍ଦ ନଳିନୀ ବି ନଳିନ ନୁହଁ ନଳିନୀଥି ଏଇଟା ପଦ୍ମର ପ୍ରତିଶବ୍ଦ ଆଣ୍ଡ ପୁଣ୍ଡରିକ ବି ଆମେ ଦେଖିଲେ କି ଏଇଟା ହେଉଛି ପଦ୍ମର ପ୍ରତିଶବ୍ଦ ତେଣୁ କୁମୁଦଟା ନୁହଁ তাপরে কমল প্রতীক কেউ ধরণের কবিতা সম্বোধন গীতি কবিতা ইম্পর্ট্যাঁ অটা তা মহাভারত যুদ্ধের ঘটনাবী ধ্রুতরাষ্ট্র আগে কি বর্ণনা করুলে সঞ্জয় বর্ণনা করুলে সঞ্জয় কাহ বড় দূরের ঘটু থাক মহাভারত সমরকু দেখিপার দিব্য দৃষ্টি বড় ঠিক আছে তাপরে সঞ্জয় কাহ আগে মহাভারত যুদ্ধ কথা বর্ণনা করুলে ধ্রুতরাষ্ট্র আগে কাহার শিক্ষা অতি চমৎকার বলে কুয়া যাই শ্রীকৃষ্ণ শিক্ষা অতি চমৎকার বলে কুয়া যাই দৃষ্টির অন্ধারর ଘୋର ପ୍ରହେଳିକା ଧ୍ୱଂସ ହୋଇଗଲା ଅର୍ଜୁନଙ୍କର ଦୃଷ୍ଟିରୁ ତା'ପରେ ମୋହରୂପୀ ଅନ୍ଧାରକୁ କାହା ସହିତ ତୁଳନା କରାଯାଇଛି ପ୍ରହେଳିକା ସହିତ ତୁଳନା କରାଯାଇଛି ଅର୍ଜୁନଙ୍କ ପ୍ରତି ଶ୍ରୀକୃଷ୍ଣଙ୍କ ଶିକ୍ଷା କେଉଁ ପଡ଼ିଥିଲା ମହାଜ୍ଞାନ ଲୋକ ଥିଲା ଅର୍ଜୁନଙ୍କ ହାତ ମୁଠା କେଉଁ ପରି ଟାଣ ହୋଇଗଲା ବଜ୍ର ପରି ତାଙ୍କ ହୃଦୟ କ'ଣ ପରି କଠିନ ହୋଇଥିଲା ଲୌହ ପିଣ୍ଡ ପରି ତାପରେ ବନ୍ଧୁ ଜ୍ଞାତି ନର ହତ୍ୟା କେଉଁ ଧର୍ମ ସମ୍ମତ କ୍ଷତ୍ରିୟ ଧର୍ମ ସମ୍ମତ କିଏ ଆପଣଙ୍କୁ ଛିନ୍ନ କରେ ନାହିଁ ବୋଲି କୁହାଯାଇଛି ଶସ୍ତ୍ର ଅଗ୍ନି କାହାକୁ ଭସ୍ମ କରିପାରେ ନାହିଁ ପରମାତ୍ମା ରୂପୀ ଶ୍ରୀକୃଷ୍ଣଙ୍କୁ ଅଗ୍ନି କେବେ ଭସ୍ମ କରିପାରିବ ନାହିଁ ସତ୍ୟ ସତ୍ୟ ଏକମାତ୍ର ସତ୍ୟ କିଏ ବାସୁ ବସୁଦେବ ଶ୍ରୀକୃଷ୍ଣ କୁରୁ ସୈନ୍ୟ ବିହୁ ଆଡ଼େ କିଏ ରଥ ଧୀରେ ମୁହାଁଇଲେ ଶ୍ରୀକୃଷ୍ଣ ପରେ ମାନେ ମାରାଥନ୍ କ୍ଲାସ୍ ଆଉ ଯାହା ରହିଲା ଆମେ କମ୍ପ୍ଲିଟ୍ କରିଦେବା ବେଶମଦିନ ଟିକେ ସମୟ ରୁହନ୍ତୁ ସେତେବେଳେ ଅର୍ଜୁନଙ୍କ ଚକ୍ଷୁ କିପରି ଥିଲା ନିଷ୍ଠୁର ଥିଲା କାହାର ଦୃଷ୍ଟିହୀନ ପରବ୍ୟାପ୍ତ ଅନ୍ଧକାର ଥିଲା ଧୃତରାଷ୍ଟ୍ରଙ୍କର କିଏ ବୀର ଗାଥା କିଏ ବୀର ଗାଥା ବୀର ଧର୍ମ ଜାଣିବାକୁ ଆଗ୍ରହୀ ଥିଲା